তুলিরাম লাংহাং পুনৰ কাৰ্বি আংলং স্থায়িত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য হ'ব পাৰিবনে? বিজেপিয়ে ব্যাপক হাৰত নিৰ্বাচনত বিজয়ী হোৱাৰ পিছত এতিয়া এই বিষয়টো লৈ সৰব আলোচনা চলিছে। চিটিং হিচাপে আমাৰ তুলিরাম লাংহাঙৰ নাম আছে, তুলিরাম লাংহাং, জগত ইংতি, ৰতন তেৰণ আৰু খনসিং ৰংপি, এই চাৰিজনৰ নাম। তেওঁলোকে নিজাববীয়াকৈ কিন্তু কৰা নাই, কিন্তু আমি চৰ্চাত শুনি পাইছোঁ, কিন্তু তাৰে ভিতৰত যিকোনো এজন হ'ব। তুলিরাম লাংহাঙে পূৰ্বে দুৰ্নীতিত লিপ্ত আছিল বুলি অভিযোগ উত্থাপন হৈছিল যদিও এতিয়া এয়া অস্বীকাৰ কৰিছে বিজেপি নেতৃত্বই। প্ৰথম কথা হ'ল, ইয়াত যিটো দুৰ্নীতি বুলি অভিযোগটো উঠাইছে, উত্থাপন কৰিছে, সেইটোতো প্ৰমাণিত কৰিব লাগিব, এনে ক'লে নহ'ব। আৰু যদি দুৰ্নীতি কৰিছে, সেই যেনেকৈ নৰ্থ কাছাৰীজ অট'নমাছ কাউঞ্চিলৰ মানে যিটো কেলেংকাৰী হৈছে তাত ধৰা পৰিছে, আৰু ইয়াতো মানে ধৰা পৰা যদি মানে ধৰা পৰিছে তেতিয়াহে মই ক'ব পাৰিম, এতিয়া মই ক'ব নোৱাৰিম। মানে পূৰ্বৰ দুৰ্নীতি অভিযোগ আছে, কিন্তু এইটো সত্যতাটো এতিয়ালৈকে নিৰূপণ কৰিব পৰা নাই, আৰু এতিয়ালৈকে সেইটো সত্য বুলিও আমি ক'ব নোৱাৰোঁ, গতিকে এতিয়া মিছা অভিযোগ বহুত আনিব পাৰে। যিটো দেখা গৈছে কাৰ্বি আংলং স্থায়িত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী হোৱাৰ পথত আগবাঢ়িছে তুলিরাম লাংহাং। ব্যুৰো ৰিপৰ্ট, আসাম টকছ।